মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ ইংৰাজী উৰুকা এডভেঞ্চাৰ লেছন নম্বৰ টু পাঠটোৰ থাৰ্ড পেৰাগ্ৰাফটোৰ পৰা আৰম্ভ কৰিবলৈ লৈছোঁ। তোমালোক সকলোৱে মন কৰি যাবা পেজ নম্বৰ 21 এইটো থাৰ্ড পেৰাগ্ৰাফ ইয়াৰ পৰা। অহ ইয়েছ ইট ইজ আৱাৰ এজ অ'ল্ড কাষ্টম, অ হয় এইটো আমাৰ অতি পুৰণি প্ৰথা। উই মাষ্ট অনাৰ ইট, আমি এই প্ৰথাটোক সন্মান কৰিব লাগে। মহেন ৰেছপণ্ডেড গ্লিফুলি, মহেনে বৰ উৎসাহিতভাৱে উত্তৰ দিছে। এতিয়া পুৰণি প্ৰথাটো কি নিশ্চয় তোমালোকৰ মনত আছে। ইয়াৰ আগৰ দুটা সপ্তাহত আমি পাইছোঁৱে মাজনিশাৰ যি অভিযান আছিলে উৰুকা এডভেঞ্চাৰ, এতিয়া মাজনিশা কি কৰিছে, মাঘৰ বিহুৰ উৰুকাৰ ৰাতি তেওঁলোকে কাৰোবাৰ ঘৰৰ পৰা কিবা কিবি চুৰ কৰিবলৈ তেওঁলোকে আঁচনি লৈছিলে। এতিয়া তাৰ পাছৰ পেৰাগ্ৰাফটোলৈ আহা। চুন দ্য গ্ৰেণ্ড উৰুকা ফিষ্ট ৱাজ অভাৰ, অতি সোনকালে সকলোৱে উৰুকাৰ ভোজ গ্ৰহণ কৰি শেষ কৰিলে। এভৰি ওৱান লেফ্ট ফৰ দেয়াৰ ৰেছপেক্টিভ হোমছ, সকলোৱে তেওঁলোকৰ ঘৰলৈ নিজ নিজ ঘৰলৈ ঘূৰি গ'ল। দ্য মিছেভিয়াছ ফাইভ ষ্টেড বিহাইণ্ড হাডলিং এৰাউণ্ড দ্য বিগ ফায়াৰ, কিন্তু সেই দুষ্ট পাঁচজনে কি কৰিলে, জুইকুৰাৰ চাৰিওকাষে বহি থাকিল, সিহঁতে নিজৰ ঘৰলৈ নগ'ল। ৱেন ইট ৱাজ পাষ্ট মিড নাইট, আৰু যেতিয়া মাজনিশা সময় আহি ঠিক পালে বা মাজনিশা সময়টো পাৰ হৈছে, মহেন ৰোজ এণ্ড কমাণ্ডেড দ্য আদাৰ্ছ টু ফ'ল' হিম ইন দেয়াৰ নকটাৰ্নেল এডভেঞ্চাৰ। মহেনে শোৱাৰ পৰা উঠিল, উঠি তেওঁৰ লগৰীয়াসকলক কমাণ্ড দিলে যে এই ৰাতিৰ অভিযানটোত যাতে সিহঁতে তাৰ লগত একেলগে আগবাঢ়ি যায়। দে মেড ষ্ট্ৰেইট ফৰ শান্তিৰামছ হাউচ, তেওঁলোকে চিধা চিধিকৈ শান্তিৰামৰ ঘৰলৈ যোৱাটোৱে থিৰাং কৰিলে। এট দ্য এণ্ড অফ দ্য লেন, গলিটোৰ একেবাৰে শেষৰ ঘৰটোলৈ, মানে গলিটোৰ একেবাৰে শেষৰ ঘৰটোৱে হৈছে শান্তিৰামৰ ঘৰ, আৰু তেওঁলোকে শান্তিৰামৰ ঘৰৰ বাৰীলৈকে যোৱাটো ঠিক কৰিলে। শান্তিৰাম ৱাজ এ ৰিটায়াৰ্ড আৰ্মি মেন, শান্তিৰাম আছিলে এজন অৱসৰপ্ৰাপ্ত সৈনিক। এণ্ড ফাৰ্মিং ৱাজ ইজ হবি, আৰু বাগিচা পতাটো তেখেতৰ ৰুচি বা চখ। হিজ গাৰ্ডেন ৱাজ ফুল অফ কেবেজেছ ব্ৰিঞ্জেলছ কেৰটছ এণ্ড আদাৰ ছিজনেল ভেজিটেবলছ, তেখেতৰ বাগিচাখন প্ৰায় পৰিপূৰ্ণ হৈ থাকে বন্ধাকবিৰে, বেঙেনা, গাজৰ আৰু ঋতুকালীন আন কিছুমান শাক পাচলিৰে। এতিয়া তাৰ পাছৰ পেৰাগ্ৰাফটোলৈ আহা। দে ৱাক্ড কোৱাইটলি, পজিং জাষ্ট টু পুট এছাইড দ্য বেম্বোজ অফ দ্য নঙলা, মানে গেট, নঙলা মানে সকলোৱে বুজি পাইছা। তেওঁলোকে যিমান পাৰে মনে মনে খোজকাঢ়ি আগুৱাই গৈ থাকিল, কিন্তু যেতিয়াই বাঁহৰ নঙলাডালৰ ওচৰ পালেগৈ তেতিয়াই তেওঁলোক ৰৈ গ'ল। নঙলা নিশ্চয় সকলোৱে বুজি পাইছা, যিখন আমাৰ বাঁহৰ জেওৰাৰ নিচিনাকৈ আমি বাঁহ দি নিজৰ প্ৰৱেশ দুৱাৰখন বন্ধ কৰি থওঁ। এণ্ড টিপটো টু শান্তিৰামছ গাৰ্ডেন, নঙলাডাল খুলি লৈ কোনো ধৰণৰ শব্দ নোহোৱাকৈ অতি সাৱধানে শান্তিৰামৰ বাগিচালৈ সোমাই গ'ল। দেন মহেন ষ্টপ ছাডেনলি, তেতিয়া মহেনে হঠাতে থমকি ৰ'ল। ৰৈ পেলাই তাৰ এটা প্ৰশ্ন হ'ল, প্ৰশ্নটো কি, হোৱাট উইল উই কেৰি দ্য ভেজিটেবলছ ইন, আমি শাক পাচলিবোৰ কেনেকৈ কঢ়িয়াই লৈ যাম। উই ডিডণ্ট ব্ৰিং এ বেগ, আমি লগত কোনো বেগ লৈ নাহিলোঁ। নেভাৰ মাইণ্ড, উই উইল কেৰি এজ মাচ এজ পচিবল ইন ইচ হেণ্ড, দ্য ফ্ৰেণ্ডছ ৰিপ্লাইড। মহেনৰ বন্ধুসকলে ক'লে যে মন এইবিলাক চিন্তা নকৰিবা বন্ধু, আমি যেনেকৈ পাৰোঁ প্ৰত্যেকেই নিজৰ হাতত হাত ধৰি দুয়োখন হাততে যিমান পাৰোঁ আমি শাক পাচলি লগত লৈ যাম। আজি মই তোমালোকক এইকেইটা পেৰাগ্ৰাফ ইমানলৈকে ৰিডিং কৰি দিলোঁ, তোমালোকে ঘৰত চেষ্টা কৰিবা বুলি আশা কৰিলোঁ। ইয়াৰ পৰৱৰ্তী ভিডিঅ'টোত মই তোমালোকক লেচনটোৰ বাকীকেইটা পেৰাগ্ৰাফ ৰিডিং কৰি দিম। থেংক ইউ।